নমস্কার মর্ম ছাত্র ছাত্রীসকল, নিউক্লিয়াস একাডেমির আজির এই ক্লাসটি তোমালোক পুনর্বার স্বাগতম জানাইছো। আশা করছো সকলে ভালে আছা। মর্ম ছাত্র ছাত্রীসকল, যা ক্লাসত আমি তোমালোকর সহিত বরগীতর বিষয়বস্তু, বরগীতর উদ্দেশ্য, বরগীত কোনে সৃষ্টি করেছিল এই সম্পর্কে আলোচনা করেছিল, আর বরগীতর স্রষ্টা শ্রীমন্ত শঙ্করদেবের জীবন বুরঞ্জী সম্পর্কে আলোচনা করেছিল। আজি তোমালোকর বরগীতর এই যেটো বরগীত তোমালোকর পাঠ্যপুথিত সন্নিবিষ্ট হয়েছে, জয় জয় যাদব জলনিধিজা, সিদিনাখন সারাংশটো আমি আলোচনা করেছিল। আজি ইয়ার উপর তোমালোকর প্রশ্ন সমূহ আলোচনা করবলে চেষ্টা করি। মর্ম ছাত্র ছাত্রীসকল, তার পূর্বে তোমালোকর উদ্দেশ্যে এজন আধ্যাত্মিক গুরুর জীবন দর্শন সম্পর্কে আলোচনা করবলে বিচারছো, যে জীবন দর্শনে সমগ্র বিশ্বতে প্রভাব বিস্তার করবলে সক্ষম হয়েছে। কব বিচারিছো স্বামী বিবেকানন্দর কথা। স্বামী বিবেকানন্দর জন্ম হয়েছিল 1837 সনের 12 জানুয়ারি তারিখে। এই 12 জানুয়ারি তারিখটো সমগ্র ভারতবর্ষত এতিয়া যুবা দিবস হিসাবে পালন করা হয়। 1902 সনের 4 জুলাইত তেখেত পরলোকগামী হয়। মাত্র 39টা বছর, মাত্র 39টা বছর জিয়াই থাকি তেখেতে যে সুন্দর জ্ঞানের বিচারধারা বয়াই গেল, তাক যদি অকনমান তোমালোকর জীবন ইমপ্লিমেন্ট করা, তোমালোকর জীবন সুন্দর হয়ে উঠিব পারে। স্বামী বিবেকানন্দ 1893 সনত যেতিয়া আমেরিকার বিশ্ব ধর্মসভাত অংশগ্রহণ করেছিল, তেখেতক মাত্র 2 মিনিট সময় দিয়া হয়েছিল ভাষণ দিবর বাবে। সেই 2 মিনিটর ভাষণে সমগ্র আমেরিকা বাকির অন্তর মন জয় করবলে সক্ষম হয়েছিল। তেখেতে আরম্ভ করেছিল এইদরে, মেরে প্যারি আমেরিকি বেহেনো ওর ভাইও বলে। এই তিনিটা শব্দই সমগ্র আমেরিকাবাসীর হৃদয় মন জয় করবলে সক্ষম হয়েছিল। এইদরে তেখেতে ইউরোপ আমেরিকা ভারতবর্ষ সনাতন ধর্ম প্রচারের বাবে রামকৃষ্ণ মিশন স্থাপন করে। এই রামকৃষ্ণ মিশনের কাম এতিয়াও চলি থাকা হয়েছে। রামকৃষ্ণ পরম শঙ্করদেবর প্রধান শিষ্য আছিল স্বামী বিবেকানন্দ। এই স্বামী বিবেকানন্দর পৰা জীবনের পৰা শিকিবলগীয়া বহুত কথা আছে। আজি আমি তোমালোকর সহিতে মাত্র 5টা কথা আলোচনা করবলে চেষ্টা করব। স্বামীজিয়ে কৈছে, তেখেতে কৈছে যে মানুহৰ অন্তৰত দয়াৰ ভাব উপজিব লাগে, মানুহে মানুহক সহায়ৰ হাতখন আগবঢ়াই দিব লাগে। এটি সৰু কাহিনী তেখেতৰ জীৱনৰ। এদিনাখন ঘৰুৱা কামত ব্যস্ত হৈ থকাৰ মাজতে তেওঁৰ মাতৃয়ে তেওঁক এখন কটাৰী বিচাৰিলে, এখন চাকু বিচাৰিলে। চাকুখন যেতিয়া মায়েকৰ হাতত তুলি দিছিলে, তেওঁ কটাৰীৰ ধাৰ অংশটো নিজৰ হাতত মুঠি মাৰি মাকৰ হাতত মুঠিটো আগবঢ়াই দিছিলে। তেতিয়া মাতৃয়ে কৈছে যে, বাচ্চা, তুমি ডাঙৰ হ'লে বহুত মানুহ সহায় কৰিবা, তুমি মানুহৰ মৰম বুটাবলৈ সক্ষম হ'বা। বোলে, কিয় মা? যি তোমাৰ এই আন্তৰিকতা, যি দয়ালু ভাৱ তোমাৰ এই চুটিখন আগবঢ়াই দিয়াতে মই লক্ষ্য কৰিছোঁ। তোমাৰ ভয় লাগিছে যে ধাৰ অংশটো মোৰ পিনে আগবঢ়াই দিলে কিজানি তোমাৰ মাতৃ আঘাত পায়। এই দয়া ভাৱটো তেওঁৰ অন্তৰ প্ৰস্ফুৰিত হৈ উঠিছিল। স্বামীজীয়ে কৈছে, যদি তোমাৰ পৰিয়াল বা তোমাৰ সমাজত কোনোবাই ভাল কাম কৰিছে, তেওঁক উৎসাহিত কৰা, তেওঁক অনুপ্ৰাণিত কৰা, তেওঁ যাতে জীৱনৰ আকৌ বহুত আগবাঢ়ি যাব পাৰে। স্বামী বিবেকানন্দই কোৱা দ্বিতীয়টো কথা, তেখেতে কৈছে, ফকাচ অন ইয়ৰ টাৰ্গেট, তোমাৰ লক্ষ্যত তুমি ধ্যান দিয়া। উঠা, জাগা আৰু যুঁজি যোৱা যেতিয়ালৈকে তোমাৰ লক্ষ্য স্থান নোপোৱা। এদিনাখন তেওঁৰ জীৱনৰ এটা সৰু কাহিনী। এদিনাখন স্বামীজীয়ে তেওঁৰ আশ্ৰমত বিশ্ৰাম লৈ আছিল। ঠিক সেই মুহূৰ্তত এগৰাকী ব্যক্তি আহি ক'লে যে, প্ৰভু, মই জীৱনত ছাকচেছ হ'ব পৰা নাই, মই সকলো কামতে বিফলতা লাভ কৰি থাকোঁ, মোৰ জীৱনত কোনোদিন ছাকচেছ নহয়, আপুনি এনেকুৱা জ্ঞান দিয়ক যি জ্ঞানৰ প্ৰভাৱত মই জীৱনত ছাকচেছ লাভ কৰিব পাৰোঁ। তেতিয়া স্বামীজীয়ে ক'লে যে, তুমি এটা কাম কৰা, মোৰ এই পোহনীয়া কুকুৰটো অকণমান তুমি ঘূৰাই লৈ আহা, তাৰপিছত তোমাৰ লগত কথা পাতিম। যেতিয়া কুকুৰটো ঘূৰাই কিছু সময় পিছত আহিলে, দেখিলে মানুহজন ভাগৰি পৰা নাই, কিন্তু কুকুৰটো ভাগৰি পৰিছে।
তেতিয়া স্বামীজিয়ে প্ৰশ্ন কৰিলে যে কিয় কুকুৰটো ভাগৰি গৈছে তেতিয়া মানুহজনে ক'লে যে প্ৰভু মই চিধা ৰাস্তাৰে গৈ আছিলোঁ কিন্তু কুকুৰটো য'ত যি দেখিবলৈ পায় তাতে দৌৰি যায় এই মানুহৰ জীৱন তেতিয়া স্বামীজিয়ে কৈছে যে মানুহৰ জীৱনটো তেনেকুৱা যদি তোমাৰ লক্ষ্য স্থান তুমি স্থিৰ কৰি নলোৱা তোমাৰ মন বিভিন্ন কামত বিচলিত হয় তেতিয়াহ'লে তোমাৰ জীৱনত কেতিয়া ছাকচেছ লাভ কৰিবলৈ নোপোৱা এয়া অতি গুৰুত্বপূৰ্ণ সৰু কাহিনীৰ দ্বাৰা তেখেতে সুন্দৰভাৱে প্ৰকাশ কৰিছে লাৰ্ণিং নম্বৰ থ্ৰী তেখেতে অতি গুৰুত্বপূৰ্ণ কথা এটা কৈছে যে নাৰীক সন্মান কৰিবলৈ শিকা নাৰীক যি নাৰীৰ কাৰণে আমি পৃথিৱীখন দেখিছোঁ সেই নাৰীক সন্মান কৰিবলৈ শিকা তেখেতৰ জীৱনৰ এটা সৰু কাহিনী যেতিয়া গোটেই বিশ্বতে তেখেতে ধৰ্ম প্ৰচাৰ কাৰণে ঘূৰি ফুৰিছিল এদিন এখন ইউৰোপত এনেকৈ বক্তৃতা দি থকাৰ পিছত এগৰাকী মহিলাই তেওঁৰ ওচৰলৈ দৌৰি আহি সুধিলে যে স্বামীজী মই আপোনাৰ কথাত মুগ্ধ হৈছোঁ আপোনাৰ স্পীচত মই মুগ্ধ হৈছোঁ মোক আপুনি আপোনাৰ পত্নী হিচাপে গ্ৰহণ কৰক তেতিয়া স্বামীজীয়ে ক'লে এয়া মোৰ কাৰণে সম্ভৱ নহয় কাৰণ মই সন্যাসী তেতিয়া নাৰীগৰাকীক নিৰাশা নকৰি তেওঁ এটা কথা ক'লে যে তেতিয়াহ'লে এটা কাম কৰি যাওক এটা কাম কৰা যাওক মোক আপোনাৰ সন্তান হিচাপে লওক মোৰ সন্যাস ধৰ্ম পালন হ'ব আৰু মোৰ নিচিনা এজন সন্তান পোৱা যাব এই মান নাৰীৰ প্ৰতি যি সহানুভূতি নাৰীৰ প্ৰতি যি আন্তৰিকতা তাত সুন্দৰভাৱে প্ৰকাশ পাইছিল স্বামী বিবেকানন্দই লাৰ্ণিং নম্বৰ ফ'ৰ তেখেতে কৈছে জীৱনত শিক্ষাগুৰুৰ ত্যাগক কেতিয়া পাহৰি নাযাবা শিক্ষাগুৰুক শ্ৰদ্ধা কৰিবলৈ শিকা ধৰিলোঁ হ'ল তোমালোকে আজি শিকি আছা এটা সময়ত তোমালোকে জীৱনত ছাকচেছ হ'বা কিবা এটা ভাল ৰাস্তা পাতি পাবা তাৰপিছত যদি তোমালোকে তোমালোকৰ শিক্ষাগুৰুক পাহৰি যোৱা যি শিক্ষাগুৰুৱে তোমালোকৰ কাঁইটীয়া পথ কাটি কাটি তোমালোকক আগবঢ়াই লৈ গৈছিল সেই শিক্ষাগুৰুক যদি পাহৰি যোৱা তোমালোকৰ এইটো আটাইতকৈ দুৰ্ভাগ্যজনক হৈ উঠিব অতিকৈ লজ্জাদায়ক কথা হৈ উঠিব গতিকে শিক্ষাগুৰুৰ প্ৰতি যি শ্ৰদ্ধা সেয়া সদায় অটুত ৰাখিবৰ বাবে স্বামীজীয়ে কৈছে লাৰ্ণিং নম্বৰ ফাইভ তেখেতে কৈছে ইণ্টেলিজেণ্ট হোৱা কিন্তু হিউমেনিটি বজাই ৰখা আৰু হাঁহি ফূৰ্তিৰে সকলো জীৱন অতিবাহিত কৰা মানুহৰ জীৱনত হাঁহিটো অতিকৈ গুৰুত্বপূৰ্ণ হাঁহি অবিহনে মানুহে কেতিয়াও ছাকচেছ হ'ব নোৱাৰে এদিন এখন স্বামীজীয়ে এখন ৰেষ্টুৰেণ্টত খানা খাই আছিলে ঠিক তেনে মুহূৰ্ততে এগৰাকী ফৰেইন অফিচাৰে আহি একেলগে খাইছিলে ফৰেইন অফিচাৰে জনক ক'লে যে মই এওঁৰ লগত কিয় খানা খাম মই হৈছোঁ এটা বাঘ আৰু হৈছে এটা চিৰিয়া এটা চৰাই এটা তেতিয়া স্বামীজীয়ে ক'লে যে মই তেতিয়াহ'লে প্ৰভু মই উৰি যাওঁ আৰু তেতিয়া এই যিটো উৰি যোৱা যি কথাখিনি কৈছিলে যেতিয়া এটা হাঁহিৰ পৰিৱেশ সৃষ্টি কৰাই দিছিলে স্বামীজীয়ে তেখেতে কৈছে তেখেতৰ অন্তৰত সেই কথাই দুখ দিছিলে কিন্তু গোটেই পৰিৱেশটো হাঁহিৰ মাজেৰে তেখেত অতিবাহিত কৰাৰ যি মানসিকতা তাক সুন্দৰভাৱে প্ৰকাশ পাইছে স্বামীজীৰ কথাৰ দ্বাৰা তেখেতে কৈছে যে হাঁহিৰে মানুহ জীৱন চিনিব লাগিব এয়া আছিল স্বামী বিবেকানন্দৰ পাঁচটা কথা তেখেতে কৈছে স্বামীজীয়ে এই পাঁচটা কথা এনেকৈ কৈছে চিন্তন কৰা চিন্তা নহয় নতুন বিচাৰৰ জন্ম দিয়া চিন্তন কৰা চিন্তা নহয় নতুন বিচাৰৰ জন্ম দিয়া নাম্বাৰ টু এটা সময়ত এটা কামকে কৰা আত্মাৰে মনোনিৱেশ কৰা সেই কামত নাম্বাৰ থ্ৰী উঠা জাগা আৰু যুঁজি যোৱা যেতিয়ালৈকে তোমাৰ লক্ষ্য স্থান নোপোৱা তেতিয়ালৈকে যুঁজি যোৱা আৰু কৈছে জপ্তক জিনা তপ্তক চিকনা যেতিয়ালৈকে জীয়াই থাকা তেতিয়ালৈকে শিকি যোৱা আৰু লাষ্টত কৈছে এই দুনিয়াখন এখন জিম ইয়াত আমি মাথো নিজক মজবুত কৰি বনাব লাগে এই সুন্দৰ পৃথিৱীখন এখন জিম আমি সুন্দৰকৈ মজবুতকৈ বনাই আমাৰ জীৱন অতিবাহিত কৰিব লাগে স্বামীজীৰ এই আদৰ্শগতাৰ কথাই সমগ্ৰ বিশ্ববাসীক প্ৰভাৱিত কৰিছে স্বামীজীৰ এনেকৈ এদিন 1902 চনৰ 4 জুলাইত তেখেতে ৰাতিপুৱা স্নান কৰি উঠি তেখেতে শুক্ল যজুৰ্বেদ অধ্যয়ন কৰিছিল ব্যাখ্যা কৰিছিল আৰু ধ্যান কৰাৰ সময়ত তেখেতে পৰলগামী হয় ধ্যান কৰাৰ পূৰ্বে পৰলগামী হোৱাৰ পূৰ্বে তেখেতে এষাৰ কথা কৈছিল যে এনেকুৱা এজন স্বামী বিবেকানন্দৰ প্ৰয়োজন এতিয়া এনেকুৱা এজন স্বামী বিবেকানন্দৰ প্ৰয়োজন যি স্বামী বিবেকানন্দই এই স্বামী বিবেকানন্দ কি কৰিছে সেয়া অনুভৱ কৰিব পাৰে এইদৰে তেখেত
শংকৰদেৱৰ প্ৰথম বৰগীত হৈছে মনমেৰি ৰাম চৰণে হি লাগো, যিটো বৰগীত তেওঁ প্ৰথম ৰচনা কৰিছিলে। ক'ত ৰচনা কৰিছিলে? তেওঁ ৰচনা কৰিছিলে তীৰ্থ ভ্ৰমণৰ কালচোৱাত বদৰিকাশ্ৰমত ৰচনা কৰিছিলে। এই প্ৰশ্ন আহিব পাৰে, শংকৰদেৱে সংস্কৃত ভাষাত ৰচনা কৰা পুথিখনৰ নাম কি? শংকৰদেৱে সংস্কৃত ভাষাত ৰচনা কৰা পুথিখনৰ নাম আছে ভক্তি ৰত্নাকৰ। তোমালোকৰ এইবিলাক প্ৰশ্ন অতিকৈ গুৰুত্বপূৰ্ণ, তোমালোকে ভালদৰে মনোযোগ দিবা। শংকৰদেৱে কেইখন নাট ৰচনা কৰিছিল? শংকৰদেৱে 6খন নাট ৰচনা কৰিছিল। এই নাটবোৰ কি কি বুলি ক'লে তোমালোকে ক'ব লাগিব, পত্নী প্ৰসাদ, কালীয় দমন, কেলি গোপাল, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ, ৰামজয়, এই 6খন নাট তেখেতে ৰচনা কৰিছিল বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে। বৰগীতবোৰ কি ভাষাত ৰচিত? বৰগীতবোৰ ব্ৰজাৱলী ভাষাত ৰচিত। শংকৰদেৱে এখন নাম ধৰ্ম প্ৰচাৰৰ বাবে যি অংকীয়া নাট আৰু উপৰিও বৰগীত ৰচনা কৰিছিল সেয়াতে ব্ৰজাৱলী ভাষা ব্যৱহাৰ কৰিছিল। আৰু শংকৰদেৱৰ উপৰিও ভাৰতৰ বিভিন্ন বৈষ্ণৱ কবিসকলে তেওঁলোকে বৈষ্ণৱকবিসকলে এই ব্ৰজাৱলী ভাষা ব্যৱহাৰ কৰিছিল। শংকৰদেৱৰ বৰগীতৰ প্ৰধান বক্তব্য কি? শংকৰদেৱৰ বৰগীতৰ প্ৰধান বক্তব্য হৈছে হৰি ভক্তিহে জীৱনক উদ্ধাৰ কৰিব পাৰে। এয়াই আছিল প্ৰধান মন্ত্ৰ, যে হৰিক ঈশ্বৰক ভক্তি কৰিলে, ভগৱান কৃষ্ণক ভক্তি কৰিলেহে জীৱনৰ সকলো দুখ দুৰ্দশাৰ পৰা মুক্তি পাব পাৰে। এয়াই আছিল তেখেতৰ বৰগীতৰ প্ৰধান বক্তব্য। অসমীয়া সাহিত্যত বৰগীত আৰু অংকীয়া নাটৰ প্ৰৱৰ্তক কোনে কৰিছিল? এয়া হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। তোমালোকে জানাই শংকৰদেৱৰ সাহিত্যিক জীৱনৰ উজ্জ্বল নিদৰ্শন স্বৰূপ পুথিখনৰ নাম কি? তোমালোকে এইবিলাক প্ৰশ্ন আহি থাকে যে শংকৰদেৱৰ সাহিত্যিক জীৱনৰ উজ্জ্বল নিদৰ্শন বুলি ক'লে কি ক'বা? তোমালোকে লিখিব লাগিব শংকৰদেৱৰ সাহিত্যিক জীৱনৰ উজ্জ্বল নিদৰ্শন হৈছে কীৰ্তন ঘোষা। কোনে শংকৰদেৱৰ বৰগীতসমূহ আৱৰিবলৈ নিয়তে বৰগীতসমূহ জুইত পৰিণষ্ট হৈছিল? যে শংকৰদেৱৰ প্ৰিয় শিষ্য কমলাবাইনে যেতিয়া শংকৰদেৱৰ প্ৰায় 12 কুৰি বৰগীত লৈ গৈছিল আৰু এদিন দুৰ্ভাগ্যবশতঃ জুইত জাগ হ'ল, তেতিয়া তেওঁৰ মুখত প্ৰায় 1.5 কুৰি বৰগীত ৰৈ গৈছিল। আৰু এই কমলাবাইনে এই শংকৰদেৱৰ বৰগীতসমূহ নষ্ট হোৱাত কমলাবায়ন তেওঁৰ ভক্ত বৰগীতসমূহ নষ্ট কৰিছিল বা দুৰ্ভাগ্যবশত বৰগীতসমূহ নষ্ট হৈ গৈছিল। মন মেৰি ৰাম চৰণে হি লাগো শীৰ্ষক বৰগীতটো শংকৰদেৱে ক'ত ৰচনা কৰিছিল? এইটো মই প্ৰথমে কৈছোঁ তোমালোকক, মন মেৰি ৰাম চৰণে হি লাগো বৰগীতটো শংকৰদেৱে ৰচনা কৰিছিল তীৰ্থ ভ্ৰমণৰ কালচোৱাত বদৰিকাশ্ৰমত। জয় জয় যাদৱ জলনিধিজা শীৰ্ষক বৰগীতটো কি প্ৰাগত বন্ধা? তোমালোকৰ বৰগীতটোৰ পাঠ তোমালোকৰ বৰগীতটোৰ আৰম্ভণিতে আছে যে আখুৱাৰী ৰাগ বুলি আছে। এই আখুৱাৰী ৰাগত এই বৰগীতটো বন্ধা আছে। শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম সাহিত্যৰাজি কি? শ্ৰীমন্ত শংকৰদেৱৰ প্ৰথম সাহিত্যৰাজি বুলি ক'লে তোমালোকে ক'ব লাগিব হৰিচন্দ্ৰ উপাখ্যান কাব্য।
যে হরিচন্দ্র উপাখ্যান কাব্য প্রথম সাহিত্য সৃষ্টি হরিচন্দ্র উপাখ্যান আর হে রাম বিজয় হরিচন্দ্র উপাখ্যানত যে রজা হরিচন্দ্রই কার্তিক গণেশক পূজা করব বাদে বিষ্ণুক পূজা করেছিল সেই কারণে তেখেত স্বর্গত স্থান পাইছিল এই সমস্ত কাহিনী তাত বর্ণনা করা হয়েছে হরিচন্দ্র উপাখ্যানত তাত বিষ্ণু ভক্তির মাহাত্ম অতি সুন্দরভাবে প্রকাশ করা হয়েছে শ্রীমন্ত শঙ্করদেবর নাম প্রসঙ্গমূলক পুথি দুখন কি শ্রীমন্ত শঙ্করদেবর নাম প্রসঙ্গমূলক পুথি দুখন হয়েছে কীর্তন সখা আর গুণমালা গুণমালা রজা নরনারায়ণে শ্রীমন্ত শঙ্কর রাজসভাত যেতিয়া কৈছিল যে হাতী মারি ফুরুকাত ঘুরাব লাগে তেতিয়া শ্রীমন্ত শঙ্করদেবে এই বিষ্ণু মহাত্মূলক কথাবোৰ খুব কম সংখ্যক তত্ত্ববোধৰ কথাবোৰ খুব কম এখন কম কিতাবত সৰু কিতাবত সেয়া তেওঁ রচনা করে নরনারায়ণ ওচৰত দিছিলে আর সেয়াই সেয়া আছিলে গুণমালা আর সেয়াই হাতী মারি ফুরুকাত ঘুরাবলৈ কোৱা হৈছিল ইয়াৰ পিছত মই তোমালোকৰ সৈতে যিবিলাক প্ৰশ্ন সাধাৰণতে চমু প্ৰশ্নই প্ৰতিটো প্ৰশ্নৰ মূল্যাংক 2 অথবা 3 প্ৰথম প্ৰশ্নটো হৈছে শ্ৰুত মাত্ৰা খিলত্ৰতা শব্দৰ অৰ্থ কি ইয়াৰ দ্বাৰা কাৰ কথা কোৱা হৈছে যে শ্ৰুত মাত্ৰা খিলত্ৰতা শব্দটোৰ অৰ্থ হৈছে শুনা শ্ৰৱণ কৰা মাত্ৰকে পৃথিৱীৰ সকলো পৰিত্ৰাণ কৰা যে যাৰ নাম শুনা আৰু শ্ৰৱণ কৰা বা স্মরণ করা তার নাম শুনলে সকল দুঃখ দুর্ভাগ পরিত্রাণ পাব পারে ভগবান বিষ্ণুর কথা কয়ে আছে অর্থাৎ ভগবান শ্রীকৃষ্ণই সৃষ্টির একমাত্র পরিত্রাণকর্তা আর উদ্ধারকর্তা যে ভগবান শ্রীকৃষ্ণই সৃষ্টির মুখ্যজন আর পরিত্রাণকর্তা বিপদের পর পরিত্রাণকর্তা আর উদ্ধারকর্তা তুমি যদি বিপদত পড়িছা ভগবান শ্রীকৃষ্ণক সেবা জানালে ভগবান শ্রীকৃষ্ণক ভাবিলে তুমি সেই বিপদৰ পৰা উদ্ধাৰ পাব পাৰা তেওঁৰ নাম শ্ৰৱণ কৰিলে বিশ্বই পৰিত্ৰাণ পায় আন অৰ্থত তেওঁ বেদত উদ্ধাৰ কৰা ইয়াৰ দ্বাৰা ভগৱান বিষ্ণু শ্ৰীকৃষ্ণৰ কথা কোৱা হৈছে আৰু শ্ৰুত মাত্ৰা খিলত্ৰতাৰ শব্দটোৰে ভগৱান ভগৱান বিষ্ণুৰ শ্ৰেষ্ঠতা প্ৰতিপন্ন কৰা হৈছে তেওঁ বেদ উদ্ধাৰ কৰিছিল মৎস্য ৰূপত অৱতাৰ ধৰি তেওঁ প্ৰথম বেদ উদ্ধাৰ কৰিছিল ইয়াৰ দ্বাৰা ভগৱান শ্ৰীকৃষ্ণৰ কথা কোৱা হৈছে দ্বিতীয়টো প্ৰশ্ন হৈছে বৰগীতটিত উল্লেখ থকা দুজন অসুৰৰ নাম লিখা তোমালোকে জানাই বৰগীতটো পঢ়িলে গমেই পাবা বৰগীতটোত উল্লেখ থকা দুজন অসুৰ হ'ল কেশী আৰু মধু এইবিলাক প্ৰতিটো প্ৰশ্ন তোমালোকে সুন্দৰভাৱে নোটছ কৰি যাবলৈ চেষ্টা কৰিবা তোমালোকক মই নোটছবোৰ দিমেই আৰু তৃতীয় প্ৰশ্নটো হৈছে বৰগীতটিত ভগৱান শ্ৰীকৃষ্ণক কিয় মহাদানন্দ কণ্ড বুলি কোৱা হৈছে মহাদানন্দ কণ্ড মানে অৰ্থাৎ মহৎ আনন্দ আৰু পৰমানন্দ আৰু কণ্ড মানে মূল প্ৰধান পৰমানন্দ যিয়ে মহৎ আনন্দ প্ৰদান কৰে মুখ্য তেওঁৱেই ভগৱান শ্ৰীকৃষ্ণই অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণৰ পৰমানন্দ প্ৰদান কৰা ভগৱান শ্ৰীকৃষ্ণ সকলো দুখ দুৰ্দশাৰ পৰা আনন্দ প্ৰদান কৰে দুখ কষ্টৰ পৰা তোমাক আনন্দ পৰমানন্দ প্ৰদান কৰা ভগৱান শ্ৰীকৃষ্ণ জগত আৰু জীৱৰ নানা দুখ কষ্ট নাশ কৰি মহৎ বা পৰম আনন্দ কঢ়িয়াই অনাৰ বাবে বৰগীতটোত ভগৱান শ্ৰীকৃষ্ণক মহানন্দ পৰমানন্দ বুলি কোৱা হৈছে যে জগত আৰু জীৱৰ যি দুখ কষ্ট সমস্ত নাশ কৰি নিজেই সেই দুখ কষ্টবোৰ গ্ৰহণ কৰি মানুহক আনন্দ দিয়াটোৱে ভগৱান কৃষ্ণৰ মূল কৰ্তব্য সেইকাৰণে তেখেতক মহানন্দ পৰমানন্দ বুলি কোৱা হৈছে শ্ৰীকৃষ্ণই কোন অৱতাৰত কেনেদৰে বেদসমূহ উদ্ধাৰ কৰিছিল শ্ৰীকৃষ্ণ তেতিয়া কৈছোঁ যে শ্ৰীকৃষ্ণ মৎস্য অৱতাৰত বেদসমূহ উদ্ধাৰ কৰিছিল মৎস্য মাছৰ অৱতাৰত তেওঁ মাছৰ অৱতাৰত বেদসমূহ উদ্ধাৰ কৰিছিল মহাপুৰুষ শংকৰদেৱে কীৰ্তনত লিখিছে যে মৎস্যৰূপে অৱতাৰক হৈলা প্ৰথমত উদ্ধাৰিলা চাৰিবেদ প্ৰলয় জলত এই প্ৰলয় জলত চাৰিবেদ মৎস্যৰূপত অৱতাৰ ধৰি উদ্ধাৰ কৰিছিল তাত উল্লেখ কৰিছে বৰগীতটি শ্ৰৱণ আৰু স্মৰণৰ মহিমা কবিয়ে কেনেদৰে প্ৰকাশ কৰিছে মহাপুৰুষ শংকৰদেৱে বৰগীতটি প্ৰথম শাৰীতে ভগৱান শ্ৰীকৃষ্ণৰ জয়ধ্বনি কৰি
দ্বিতীয় শাৰীত শ্ৰীকৃষ্ণৰ নাম শ্ৰৱণ আৰু স্মৰণৰ মহিমা উল্লেখ কৰিছে, যে বৰগীতটো আৰম্ভ কৰিছে জয় জয় যাদৱ বুলি। তোমালোকে জানাই জয় জয় যাদৱ জননীতি, যা বৰগীতটো প্ৰথম ভগৱান শ্ৰীকৃষ্ণৰ জয়ধ্বনিৰে আৰম্ভ কৰা হৈছে। আৰু দ্বিতীয় শাৰীত কৃষ্ণৰ নাম শ্ৰৱণ কৰি স্মৰণৰ মহিমা উল্লেখ কৰিছে, দ্বিতীয় শাৰীত কৃষ্ণৰ নাম শ্ৰৱণ কৰিছে আৰু তেওঁক অন্তৰৰ পৰা অন্তনিবৃত অন্তৰৰ পৰা স্মৰণ কৰিছে। শ্ৰুত মাত্ৰা খিলত্ৰতা স্মৰণে কৰয় সিদ্ধি বুলি কবিয়ে বুজাইছে, যে ভগৱান কৃষ্ণই অখিল বিশ্বৰ একমাত্ৰ ত্ৰতা আৰু ৰক্ষকৰতা, তেওঁ নাম শ্ৰৱণ কৰা মাত্ৰকে বিশ্বই পৰিত্ৰাণ পায়। এই শ্ৰুত মাত্ৰা খিলত্ৰতা শব্দটো আমি প্ৰথমে আলোচনা কৰিলোঁ, যে ভগৱান শ্ৰীকৃষ্ণ হৈছে বিশ্বৰ একমাত্ৰ পৰিত্ৰাণকৰ্তা, তেওঁ সকলো দুখ দুৰ্দশাৰ পৰা মানুহক উদ্ধাৰ কৰিব পাৰে আৰু তেওঁৱেই সৰ্বস্ব বুলি ইয়াত কোৱা হৈছে। কৃষ্ণৰ নাম স্মৰণ কৰিলে সকলো সাধনা সিদ্ধি হয়। ভগৱান শ্ৰীকৃষ্ণৰ নাম যদি তুমি স্মৰণ কৰা, জীৱনত সকলো সাধনা তোমাৰ সিদ্ধি হয়, এইদৰে ইয়াত কৈছে। এতিয়া আহিছোঁ তোমালোকৰ পাঠ্যপুথিত সন্নিৱিষ্ট। তোমালোকৰ এই প্ৰশ্নবোৰ যদিও পাঠ্যপুথিত সন্নিৱিষ্ট, কিন্তু তাৰ বাহিৰেও তোমালোকৰ উদ্দেশ্যে আমি নিজাববীয়াকৈও প্ৰশ্ন কিছুমান দিয়াৰ ব্যৱস্থা কৰিছোঁ। কিছুমান প্ৰশ্ন আহিব পাৰে তোমালোকৰ পাঠত আহিব থকা আহি পাঠত থকা প্ৰশ্নবোৰে যে আহিব, তেনেকুৱা কথা নহয়। তোমালোকৰ উদ্দেশ্যে আমি আৰু কিছুমান প্ৰশ্ন, যিবোৰ প্ৰশ্ন সাম্ভাব্য প্ৰশ্ন, আমি দিবলৈ চেষ্টা কৰিছোঁ। এতিয়া আহিছোঁ দীঘল প্ৰশ্ন। প্ৰতিটো প্ৰশ্নৰ মূল্যাংক 4 অথবা 5 তোমালোকৰ থাকিব। প্ৰথম প্ৰশ্নটো হৈছে, বৰগীতটোৰ মাজেৰে ভগৱান শ্ৰীকৃষ্ণৰ পৰম মংগলময় ৰূপ কিদৰে প্ৰকাশ পাইছে বুজাই লিখা। যে বৰগীতটোৰ মাজেৰে জয় জয় যাদৱ জননীতি যা শীৰ্ষক বৰগীতটোৰ মাজেৰে ভগৱান শ্ৰীকৃষ্ণৰ মংগলময় ৰূপ কিদৰে প্ৰকাশ পাইছে তাত বুজাই লিখিব কৈছে। ভক্ত কবি শংকৰদেৱে জয় জয় যাদৱ জননীতি যা শীৰ্ষক বৰগীতটিত পৰম মংগলময় ভগৱান শ্ৰীনন্দৰ মূৰ্তি অতি সুন্দৰভাৱে প্ৰকাশ কৰিছে। এই বৰগীতটোত ভগৱানৰ চিৰন্তন চিৰন্তন সত্য মূৰ্তি এটা প্ৰকাশ কৰিছে। কবিতাটোত কবিয়া সগুণ কৃষ্ণৰ মাজেৰে ত্ৰিগুণ ব্ৰহ্মাক প্ৰতিভূত কৰিছে। এই সগুণ কৃষ্ণৰ মাজেৰে ব্ৰহ্মা বিষ্ণু মহেশ্বৰক প্ৰতিফলিত কৰিছে। ভক্তৰ সদায় তেওঁৰ অধীন, যাৰ বাবে মুকুতিৰ সন্ধান ভকতে তেওঁৰ পৰা পায়। যে ভকতৰ অধীন, তেওঁ ভকতৰ অধীন, যে ভকতৰে সেৱা কৰিলে, যাই কাৰণে ভকতে বিপদ পৰিলে সেৱা কৰিলে তাৰ মুক্তিৰ পথ ভগৱান শ্ৰীকৃষ্ণই দিয়ে। কেৱল ভকতৰে নহয়, তেওঁৰ নাম শুনা আৰু শ্ৰৱণ কৰা সকলোৰে মনোকামনা সিদ্ধি কৰে শ্ৰীকৃষ্ণই। তেওঁৰ নাম অকল ভকতৰে নহয়, তেওঁৰ নাম যোনে যেতিয়া স্মৰণ কৰে বা শ্ৰৱণ কৰে তেওঁ সকলোৰে মনৰ বাঞ্ছা পূৰণ কৰে। এই পৃথিৱীৰ জীৱত তেওঁৱেই জীৱনস্বৰূপ, এই পৃথিৱীখনৰ গোটেই পৃথিৱীখনৰ জীৱনস্বৰূপ, তেওঁৱেই আত্মা, তেওঁৱেই পৰমাত্মা বুলি ইয়াত কোৱা হৈছে। জগতৰ জীৱৰ দুখ হৰণ কৰি মংগল স্থাপন কৰিবলৈ তেওঁৱেই ত্ৰাণকৰ্তা। জীৱন এই জগতৰ যিমান জীৱ জন্তুৰ দুখ দুৰ্দশা আছে সকলো তেওঁ হজম কৰি সকলোকে জীৱন সকলোকে আনন্দ প্ৰদান কৰাটোৱে এই ব্ৰহ্মা ভগৱান শ্ৰীকৃষ্ণৰ মূল কৰ্তব্য। বিভিন্ন সময়ত পৃথিৱীৰ শান্তি বিনাশকাৰী দনুজু মধু মূৰ কেশী আদি অনেক ৰাক্ষসক বধ কৰি অশান্তি ৰুটি শান্তি স্থাপন কৰি আহিছে তেওঁৱেই। যে ইয়াত দস্যু দানৱসকলৰ এই পৃথিৱীত স্থান নাই। যিসকল দস্যু দানৱে সকলোকে দুখ দুৰ্দশা দিছে, তেওঁলোকক মুক্তিৰ পথ দেখ তেওঁলোকক হত্যা কৰি বা তেওঁলোকক বিনাশ কৰি পৃথিৱীত শান্তি বিৰাজ কৰাই ভগৱানৰ প্ৰধান কৰ্তব্য। শেষ শয়ন শিৱ অৰ্থাৎ অনন্ত নাগত শয়ন কৰা শিৱ, শিৱ মানে চিৰমংগল অনন্ত বিশ্বব্যাপ্ত মংগলময় চেতনা সত্তা। জগতৰ জীৱনস্বৰূপ শ্ৰীকৃষ্ণ চিৰন্তন সত্যৰ সনাতন, তেৱেই সত্য, তেৱেই শিৱ, তেৱেই চিৰসুন্দৰ। এই জগতৰ জীৱনস্বৰূপ ভগৱান শ্ৰীকৃষ্ণই সত্যম শিৱম সুন্দৰম বুলি কৈছে। তেৱেই সত্য, তেৱেই শিৱ, তেৱেই সমস্ত। এইদৰে কবিজনাই বৰগীতটিত ভগৱান শ্ৰীকৃষ্ণৰ পৰম মংগলময় ৰূপৰ বৰ্ণনা কৰিছে। আৰু এইদৰে বৰগীতটিৰ মাজেৰে ভগৱান শ্ৰীকৃষ্ণৰ পৰম মংগলময় ৰূপ এটা অতি সুন্দৰভাৱে প্ৰকাশ কৰিছে। তোমালোকৰ দ্বিতীয় প্ৰশ্নটো হৈছে,
বৰগীতটিৰ শ্ৰীকৃষ্ণৰ অপৰূপ শাৰীৰিক অৱয়বৰ বৰ্ণনা কিদৰে কৰিছে বুজা লেখা। বৰগীতত ভগৱান শ্ৰীকৃষ্ণৰ শাৰীৰিক ৰূপৰ বৰ্ণনা কিদৰে প্ৰকাশ কৰিছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সৰ্বসাধাৰণৰ অন্তৰ চুই যোৱাকৈ শ্ৰীকৃষ্ণৰ শাৰীৰিক ৰূপৰ বৰ্ণনা অতি মনোমোহাৰূপত বৰগীতত দাঙি ধৰিছে। মহাপুৰুষজনাই এইটো লক্ষ্য কৰিছে যে সৰ্বসাধাৰণ মানুহে যেতিয়া এইবিলাক কথা বুজি পায় আৰু সেই কথা বুজাৰ উদ্দেশ্যে তেওঁ সকলোৱে বুজি পোৱাকৈ তেওঁ বৰগীতটো ৰচনা কৰিছে, সকলো সৃষ্টি তেনেকৈ কৰিছিল আৰু তাত ভগৱান শ্ৰীকৃষ্ণৰ এটা মনোমোহা ৰূপ তাত প্ৰতিফলিত কৰিছে। বৃন্দাবনত গোপীসকলৰ সৈতে বিবিধ বিহাৰ কৰা শ্ৰীকৃষ্ণ যেন সমস্ত বৃন্দাবনত চন্দ্ৰৰ দৰে পৰম শান্তিময়। এই বৃন্দাবনত গোপীসকলৰতে খেল খেলা, গোপীসকলতে বিহাৰ কৰা শ্ৰীকৃষ্ণ যেন সমস্ত বৃন্দাবনৰে চন্দ্ৰৰ দৰে উজ্জ্বল জ্যোতিষ্ক হৈ জিলিকি আছে। পীত বসনধাৰে কৃষ্ণৰ চিৰজ্যোতি জগতৰ বিয়পি পৰিছে। পীত বসনধাৰে হালধীয়া বস্ত্ৰ পৰিধান কৰা শ্ৰীকৃষ্ণই গোটেই বৃন্দাবনত সুন্দৰভাৱে উজ্বলি উঠিছে। সেয়ে চন্দ্ৰৰ দৰে স্নিগ্ধ জ্যোতি বিকৰণ কৰি সাংসাৰিক ক্লেশ নাশ কৰিছে আৰু চন্দ্ৰৰ দৰে স্নিগ্ধ সুন্দৰ স্নিগ্ধ পোহৰ বিয়পি জীৱ পৃথিৱীৰ যি দুখ শান্তি নাশ কৰি তাত সুন্দৰ পোহৰ বিলাবলৈ চেষ্টা কৰিছে ভগৱান শ্ৰীকৃষ্ণই। পীত বসন পৰিধান কৰা শ্ৰীকৃষ্ণৰ শাৰীৰিক সৌন্দৰ্যই শাৰদীয় জনকো চেৰ পেলাইছে। পীত বসন হালধীয়া বস্ত্ৰ পৰিধান কৰা শ্ৰীকৃষ্ণৰ যি শাৰীৰিক সৌন্দৰ্য, সেই সৌন্দৰ্যই যেতিয়া জোনাক ৰাতি যেতিয়া শাৰদীয় জোনাক বুলি কয়, শাৰদীয় জোনাকৰ নিচিনা ধুনীয়া জোনাক নাই, সেই জোনাকৰ ৰূপকো চেৰ পেলাই ভগৱান শ্ৰীকৃষ্ণৰ পীত বসন বস্ত্ৰধাৰী চন্দ্ৰতকৈও অতি স্নিগ্ধ ৰূপত প্ৰতিফলিত হৈছে। সেই চিৰসুন্দৰ চিৰশাশ্বত কৃষ্ণৱদেই গুৰুজনাৰ পৰম আশ্ৰয়। এইদৰে ভগৱান শ্ৰীকৃষ্ণ অনুপম ৰূপ লাৱণ্যত কবিয়ে মূৰ্ত ৰূপত ভক্ত প্ৰত্যক্ষ কৰোৱাইছে। যে চিৰসুন্দৰ শাশ্বত ভগৱান শ্ৰীকৃষ্ণৰ ৰূপ বৰ্ণনাই প্ৰধান কৰ্তব্য আছিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰে, এইদৰে ভগৱান শ্ৰীকৃষ্ণ অনুৰূপ ৰূপ লাৱণ্যৰ কবিয়ে মূৰ্ত ৰূপত প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে আৰু ইয়াৰ দ্বাৰা তেওঁ ধৰ্মপ্ৰচাৰত একৰণ নাম ধৰ্মপ্ৰচাৰৰ বাবে তেখেতৰ অতিকৈ সহায় হৈ পৰিছে। এই বৰগীতে সহায় কৰিছে। বৰগীতটিৰ ভাৱ ভাষাৰ সৌন্দৰ্য সম্পৰ্কে আলোচনা কৰা। তোমালোকৰ প্ৰশ্ন আহিব পাৰে বৰগীতটিৰ ভাৱ ভাষাৰ সৌন্দৰ্য সম্পৰ্কে আলোচনা কৰা। কবিতা বা গীতত নিবিড়ভাৱে জড়িত হৈ থকা এটি গুৰুত্বপূৰ্ণ বিষয় হৈছে ইয়াৰ কাব্যিক সৌন্দৰ্য। যে কবিতা বা গীতত যিকোনো সাহিত্য সৃষ্টিত যদি তুমি সৌন্দৰ্য বা যিকোনো সাহিত্য সৃষ্টিত তুমি সুন্দৰভাৱে উপস্থাপন কৰিব বিচাৰা তাত কাব্যিক সৌন্দৰ্য বা সাহিত্যৰ যি সৌন্দৰ্য তাত অতিকৈ প্ৰয়োজন। কবিতা বা গীতত ব্যৱহৃত ভাৱ ভাষা ছন্দ অলংকাৰ আদি ব্যৱহাৰ মাজেৰে কবিয়ে কাব্যিক সৌন্দৰ্য প্ৰকাশিত হৈছে। কবিতাটোত যি ভাৱ ভাষা যি ভাৱ ভাষা ছন্দ আৰু অলংকাৰ আদি ব্যৱহাৰে ব্যঞ্জনৰ মাজেৰে কবিয়ে কাব্যিক সৌন্দৰ্য অতি সুন্দৰভাৱে বৰগীতত প্ৰকাশ কৰিছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা জয় জয় যাদৱ জলন্ধী যা শীৰ্ষক বৰগীতটো কাব্যিক সৌন্দৰ্য সুন্দৰভাৱে প্ৰতিফলিত হৈছে। এই জয় জয় যাদৱ জলন্ধী যা শীৰ্ষক বৰগীতটিত মহাপুৰুষ শংকৰদেৱৰ কাব্যিক সৌন্দৰ্য অতি সুন্দৰভাৱে প্ৰকাশ পাইছে। বৰগীতটিত ব্যৱহাৰ কৰা ব্ৰজাৱলী ভাষাৰ প্ৰয়োগ ইয়াৰ সৌষ্ঠ বঢ়াইছে। হৰিভক্তিৰ অপাৰ মহিমাৰ প্ৰকাশে মধুৰতা দান কৰিছে। যে ব্ৰজাৱলী ভাষাত যে তেওঁলোকে যিটো ভাষা ব্যৱহাৰ কৰিছিলে ব্ৰজাৱলী ভাষা, এই ব্ৰজাৱলী ভাষাই অতি সুন্দৰ ইয়াৰ সৌষ্ঠ বঢ়াইছে, ইয়াৰ গাম্ভীৰ্যতা বঢ়াইছে আৰু ভগৱান হৰিভক্তিৰ অপাৰ মহিমা, ভগৱান শ্ৰীকৃষ্ণৰ অপাৰ মহিমা অতি সুন্দৰভাৱে প্ৰকাশ কৰাত সহায় কৰিছে। কবিয়ে শ্ৰীকৃষ্ণৰ শাৰীৰিক অৱয়বৰ বৰ্ণনাত অধিক সুন্দৰভাৱে প্ৰকাশ কৰিবৰ বাবে উপমা ব্যৱহাৰ কৰিছে আৰু ভগৱান শ্ৰীকৃষ্ণৰ শাৰীৰিক ৰূপৰ বৰ্ণনা প্ৰকাশ কৰণে তেওঁ উপমাও ব্যৱহাৰ কৰিছে। শৰৎকালৰ জোনেও শ্ৰীকৃষ্ণৰ সৌন্দৰ্য চেৰ পৰাব নোৱাৰে পৰা নাই। শৰতৰ জোনতকৈও শ্ৰীকৃষ্ণৰ সৌন্দৰ্য মাধুৰী অধিক সুন্দৰ ৰূপত তুলি ধৰিছে। যে শৰৎকালৰ জোনতকৈও শ্ৰীকৃষ্ণৰ সৌন্দৰ্য অতি স্নিগ্ধ অতি ওপৰত বুলি তাক প্ৰকাশ কৰিছে। শৰৎকালৰ যি সৌন্দৰ্য তাক সেই সৌন্দৰ্যকো শ্ৰীকৃষ্ণৰ ৰূপ লাৱণ্যই ম্লান পেলাইছে।
কবিয়ে বৰগীতৰ মাজত অনুপ্ৰাক অলংকাৰ ব্যৱহাৰ কৰিছে আৰু কবিয়ে ইয়াত অনুপ্ৰাক অলংকাৰ ব্যৱহাৰ কৰিছে কবিয়ে বৰগীতৰ মাজত অনুপ্ৰাক অলংকাৰ ব্যৱহাৰ কৰিছে বৰগীতিক জগজন জীৱন অজন জনাজন দুনজন দুখন দুপহাৰে শাৰীটোৰ ব্যৱহাৰে জ আৰু দ ব্যঞ্জন বৰ্ণ দুটা বাৰে বাৰে ব্যৱহাৰ কৰি কবিয়ে ধ্বনি মাধুৰ্যতা ধ্বনি মাধুৰ্যতাৰ প্ৰতিও কবিয়ে লক্ষ্য কৰিছিল আৰু ধ্বনি মাধুৰ্যতাও ইয়াত দান কৰিছে ধ্বনি মাধুৰ্যতা ইয়াত প্ৰয়োগ কৰিছে সাহিত্য সৌন্দৰ্য বিচাৰত কবিৰ ইয়াতে অনুভৱ সৃষ্টি আৰু সাহিত্য সৌন্দৰ্য বিচাৰৰ ক্ষেত্ৰত এয়া আছিল মহাপুৰুষ শংকৰদেৱৰ এক অনবদ্য সৃষ্টি ইয়াৰ পিছত আহিছোঁ তোমালোকৰ প্ৰসংগ সংগতি দেখাই ব্যাখ্যা কৰা আহে মই প্ৰথম জগজন জীৱন অজন জনাৰ্দন দনুজ দমন দুখ হাৰি মহাদনন্দ কন্দ পৰমানন্দ নন্দ নন্দন নন্দন বনচাৰে এই কবি এই ব্যাখ্যাটো আহিব পাৰে ব্যাখ্যা কবিতাভাগী আমাৰ পাঠ্যপুথিৰ সন্নিৱিষ্ট মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিৰচিত জয় জয় যাদৱ জননী সাক্ষ্য বৰগীতটোৰ পৰা লোৱা আছে এয়া তোমাৰ এইখিনি তোমালোকে জানাই যে এই বৰগীতটো প্ৰথম ক'ৰ পৰা লোৱা আছে ইয়াত উল্লেখ কৰিব লাগিব শ্ৰীকৃষ্ণৰ পৰম মংগলময় ৰূপৰ বৰ্ণনা কৰিবলৈ গৈ কবিয়ে গুৰুজনাক ব্যাখ্যা পদ কৰি অৱতাৰণ কৰিছে যে ভগৱান শ্ৰীকৃষ্ণৰ মংগলময় ৰূপ এটা বৰ্ণনা কৰিবলৈ গৈ ইয়াক সুন্দৰভাৱে ব্যাখ্যা কৰিছে শ্ৰীকৃষ্ণ হৈছে জগতৰ জীৱৰ প্ৰাণস্বৰূপ যে এই ব্ৰহ্মা এই ব্ৰহ্মাণ্ডৰ ভগৱান শ্ৰীকৃষ্ণই হৈছে জীৱৰ প্ৰাণস্বৰূপ তেওঁ এই দুখ হৰণ কৰে তেওঁ সকলো দুখ হৰণ কৰিলে যায় জাগতিক মায়ামহে তেওঁক বান্ধি ৰাখিব নোৱাৰে অথচ তেওঁ ভকতৰ দিন জগতৰ যি মায়ামহ সেয়া তেওঁক বান্ধি ৰাখিব নোৱাৰে কিন্তু তেওঁ ভকতৰ অধীনো ভকতৰ কষ্ট সংকট লাঘৱ কৰি পৰম মুক্তি তেওঁ প্ৰদান কৰে ভকতৰ যি দুখ কষ্ট অপায় অমংগল আছে সেই সকলো নাশ কৰি তেওঁক মুক্তি প্ৰদান কৰে বা তেওঁ শান্তি প্ৰদান কৰে বিভিন্ন সময়ত পৃথিৱীত শান্তি বিনাশকাৰী ৰাক্ষসকলক দমন কৰি তেওঁ এই জগতত মংগল স্থাপন কৰিছে আৰু এই অসুৰসকলে যি পৃথিৱীত অশান্তি সৃষ্টি কৰিছে তেওঁলোক বিনাশ কৰি শান্তি প্ৰতিষ্ঠা কৰাত ভগৱানৰ অৰিহণা আটাইতকৈ অধিক জীৱকুলক মহৎ আনন্দৰ কাৰণ তেওঁৱেই হৈছে কৃষ্ণ আৰু জীৱকুলক এই ব্ৰহ্মাণ্ডৰ জীৱকুলক আনন্দৰ প্ৰধান কাৰণ হৈছে ভগৱান শ্ৰীকৃষ্ণ ব্যাখ্যা কবিতাভাগীৰ মাজেৰে শ্ৰীকৃষ্ণৰ পৰম মংগল ৰূপৰ বৰ্ণনাৰ মাজেদি সৰ্বধৰ্মত ভক্তিৰস বিয়পলৈ কবিয়ে সমৰ্থিত হৈছে আৰু এই কবিতাটিৰ জৰিয়তে ভগৱান শ্ৰীকৃষ্ণৰ মংগলময় ৰূপ এটা প্ৰকাশ কৰিবলৈ কবি ছাকচেছ হৈছে বা কবিয়ে উপকৃত হৈছে বা কবিয়ে তেওঁৰ যিটো ভগৱানৰ মংগলময় ৰূপ প্ৰকাশ কৰাৰ যিটো তেওঁৰ লক্ষ্য আছিল সেই লক্ষ্যত তেওঁ উপনীত হ'ব পাৰিছে এই গোটেই বৰগীতটোৰ বিষয়ে আমি আলোচনা কৰিলোঁ আৰু বৰগীতটোৰ তোমালোকে আমি যিখিনি প্ৰশ্ন এতিয়া তোমালোকক মই তোমালোকক প্ৰশ্নখিনি দিবলৈ চেষ্টা কৰিম যদিও মই বুজালোঁ অত এতিয়া তোমালোকে পাৰিলে তোমাৰ প্ৰশ্নখিনি লিখিবলৈ চেষ্টা কৰিবা আৰু এইদৰে আমি পৰৱৰ্তী ক্লাছতো আমি আমাৰ পৰৱৰ্তী ক্লাছসমূহ ধুনীয়াকৈ সুন্দৰকৈ চলাই নিম সেয়ে সকলোকে পুনৰবাৰ শুভেচ্ছা জনাই মৰমৰ ছাত্ৰ ছাত্ৰীসকল পৰৱৰ্তী ক্লাছত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ইয়াতে সমাপ্ত কৰিছোঁ।